সব মিলি গৌরব জিকা দায়িত্ব অসমৰ দায়িত্ব পৰম দায়িত্ব কিয় গৌরবী হল অসমৰ গৌরব এতিয়া হেম বৰুৱা ডাঙৰীয়া পিছত গৌরব গগৈ ইজ ইমাৰ্জিং এ ছেকেণ্ড হেম বৰুৱা ইন আসাম যোনে পাৰ্লিমেণ্ট কব পাৰে এটা 40 বছৰীয়া মোৰ ভাই নিচে মতে ল'ৰা বুলি কওঁ কা আহিলে যে আমাৰ অৱস্থা কি হ'ব আমি ক'ত থাকিম আমি ঘৰ মাটি বাৰী থাকি নাথাকে জাতি অস্তিত্ব থাকে ভাষা অস্তিত্ব থাকি নাথাকে আমি হয়তো এই বিউজে নাচো গামছা লৈ ডিঙিত বা আমাৰ মাতৃশক্তিয়ে মেখেলা চাদৰ পিন্ধি সেই থাকে নাথাকে সেই ভয় আছে নাই আৰ এছ এছৰ মানুহ ঘৰত আজি ৰাজপথ আখালোঁ দেই কট্টৰ আৰ এছ এছ যোনে 3 বছৰ জেলত গৈছিলে কি কয় বাবৰি মছজিদ ভাঙি 3 বছৰ জেলত যোৱা মানুহ ঘৰত শাখা আহিলোঁ তেওঁ ক'লে গৌৰ গগৈ হেণ্ডছ ডাউন জিকি আছে বিপুল ভোটে জিকিব আজি ইয়াতে সোণাৰী পাৰ্টি অফিচত ৰাজীৱ ভৱনত ভাৰতীয় চাহ মজদুৰ সংঘ কৰা বি চি এম এছ কৰা আৰ এছ এছ খাচ মানুহ হা বাগানৰ দায়িত্ব আছে তাঁতি বুলি টাইটেল তেওঁ আয়োজন কৰিলে মোৰ আগত ক'লে যে আৰু গাড়ী দিয়ক আমি পূৰা খালী কৰি দিম ইয়াত বি চি এম এছ আনি চব কংগ্ৰেছ যোগ দি আনি সেই মাহল অন্য মই ঠাইত দেখা নাই আৰু এতিয়া মোক ভাত খাব মাতিছে শিৱসাগৰত খাচ বিজেপি মানুহ পুৰণা বিজেপি যোনে মোক বাৰে বাৰে কয় যে আপুনি বিজেপিৰে ঘূৰি আহক ঘূৰি গৈ তেওঁ কৈছে যে আমিতো গৌৰৱকে ভোট দিম ফোনত কৈছে দেই শুনিছা তোমালোকে হ্যাঁ গৌরবকে ভোট দিম গতিকে যদি বিজেপি মানুষ আছে গৌরব ভোট দিম তো আপনি অপোজিশন পার্টি বিরোধী দলের কি হব বিজেপির প্রার্থীর কি হব সেইখানে আপনি নিজে চিন্তা করে লোক মই মতে কৈছোঁ 2 লাখ ভোটে জিকিব লাগে গৌরব গগৈ বেশি নকয় কোনোবাই 6 লাখ ভোটে জিকিব মুখ্যমন্ত্রী কয় 6 লাখ ভোটে জিকিব হ্যাঁ 6 লাখ ভোট তো হয়তো প্রধানমন্ত্রী ডাঙরিয়া জিকা নাই নিজেকে এবার তো আর কমিব গতিকে 2 লাখ ভোটক গৌরব গগৈ জয়ী হয়ে আছে আর ইমানে নয় মানে যাকালি নাজিরাতো মিডিয়া তা ঈশান নিউজ আসলে নিউজ 18 সব আসলে ডিওয়াই আসলে তাতো মই কৈছো একচুয়ালি গৌরবক জিকার কারণে অকল কংগ্রেস দলে নহয় বিজেপিও লাগিব লাগে আর এস এসও লাগিব লাগে এজিপিও লাগিব লাগে সিপিআই সিপিএম সবে লাগিব লাগিব বিভিন্ন জাতি জনগোষ্ঠী অসমীয়া বেঙ্গলী গোর্খা আদিবাসী ট্রাইবাল মাইনরিটি সব মিলি গৌরব জিকার দায়িত্ব অসমৰ দায়িত্ব পরম দায়িত্ব কিয় গৌরবী হল অসমৰ গৌরব এতিয়া হেম বৰুৱা ডাঙরিয়া পিছত গৌরব গগৈ ইজ ইমার্জিং এ ছেকেণ্ড হেম বৰুৱা ইন আসাম যোনে পার্লিমেন্ট কব পাৰে এটা 40 বছৰীয়া মোৰ ভাই নিচে মতে ল'ৰা বুলি কওঁ হ্যাঁ তেনেকা মানুহে যদি পার্লিমেন্ট কব পাৰে মোদী ডাঙরিয়ার অমিত শাহ ডাঙরিয়ার বুকু কি কয় এইটো বুকু কপাব পাৰে যোনে বিশ্বগুরু বিশ্ব ডঙ্কা মাৰি আছে বুলি কয় মোদী ডাঙরিয়ায় সেই মোদী ডাঙরিয়া বুকু কপনি দিয়াব পাৰে সেই ব্যক্তি হল গৌরব গগৈ গতিকে তেখেতক জিকাটো প্রত্যেক ব্যক্তিৰ অসমৰ দায়িত্ব ভয় খাবই ভয় খাই একে নাই 6 লাখ জিকিব ভোটে জিকিব পিছুৱাই কয় 1.5 লাখ ভোটে জিকিব তাত অংকই মিলা নাই তেওঁলোকৰ 6 লাখ হয় না 1.5 লাখ হয় না 5 হাজাৰ 25 হাজাৰ হয় নেকি গতিকে বিজেপি যথেষ্ট ভয় খাইছে আৰু আমি চাউথ ব্যাংকটো হয়তো প্ৰায় আমি লুৰিণ জ্যোতি গগৈ জিকিব দেই আমি চাই আছোঁ যথেষ্ট ভাল লুৰিণ গগৈ আৰু ইয়ং জেনেৰেশ্যন আজিও তো ইয়ং জেনেৰেশ্যন পলিটিক্স আপোনালোকে বয়সৰ মানুহে পলিটিক্স কৰে ন সচেতন হয় পঢ়া শুনা আছে কলেজ স্কুল পঢ়ে আৰু নেটত সদায় আপোনালোকে থাকে ইণ্টাৰনেটত ছ'চিয়েল মিডিয়াত থাকে গতিকে আপোনালোকৰ বয়সৰ মানুহে মই তাতে দেখিছোঁ ডিব্ৰুগড়ত যথেষ্ট লুৰিণ জ্যোতি গগৈৰ প্ৰতি আকৰ্ষিত আৰু বাগানীয়া মানুহ জেনেৰেল কাষ্ট বাদ দিয়ক বাগানীয়া মানুহ বিশেষকৈ খং খাইছে এবাৰ ডিব্ৰুগড়ত যে চিটিং এম পি চিটিং মন্ত্ৰী ৰামেশ্বৰ তলিক ভোট নি টিকেট নিদিয়াৰ বাবে বাগানীয়া মানুহ এবাৰ চব একে মঞ্চৰ প্ৰাৰ্থী লুৰিণ জ্যোতিক ভোট দিব কাৰ কথা পেলাবই কি আমি চেণ্টিমেণ্ট এৰি দিয়া নহয় আন্দোলন কিমান জোৰে কৰিছোঁ কৰোঁ কিন্তু বহুতো আছে নহয় আপুনি কোনো মানুহৰ বিৰুদ্ধে হয়তো যুঁজিব নোৱাৰে কি বলিষ্ঠ চৰকাৰ হা পুলিচ তেওঁলোকৰ হাতত ইডি তেওঁলোকৰ হাতত আছে মিডিয়া গোদী মিডিয়া দিল্লী মিডিয়া তেওঁলোকৰ হাতত গোদী মিডিয়া কওঁ দিল্লী মিডিয়াক আমি আৰু এই কি কয় এইটো আপোনাৰ এই চি বি আই তেওঁলোকৰ হাতত ইনকাম টেক্স তেওঁলোকৰ হাতত চব পুলিচ তেওঁলোকৰ হাতত গতিকে অলপ আন্দোলন আমি ইমান জোৰে কৰিব পাৰিম কিন্তু বুকুতো আছে নে অসমীয়া জাতিৰ চেণ্টিমেণ্ট আছেতো অসমীয়া জাতি ইমোশ্যনেল জাতি হয়তো কা আহিলে যে আমাৰ অৱস্থা কি হ'ব আমি ক'ত থাকিম আমি ঘৰ মাটি বাৰী থাকি নাথাকে জাতি অস্তিত্ব থাকে ভাষা অস্তিত্ব থাকি নাথাকে আমি হয়তো এই বিউজে নাচোঁ গামছা লৈ ডিঙিত বা আমাৰ
মাতৃশক্তি মেখেলা চাদৰ পিন্ধি সেই থাকে না সেই ভয় আছে নাই গতিকে কার প্রভাব পড়ব বেশি হলে 25% হলেও অসমীয়া মানুষে কার বিরুদ্ধে ভোট দিব এবার কংগ্রেসে ভোট দিব।